শুক্ৰবাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'ত, যিখিনি নেকি স্পেচিয়েলি 10 পাছ কৰা ল'ৰা ছোৱালী তেওঁলোকৰ বাবে এটা সুখবৰ অৰ্থাৎ ভাল খবৰ এটা লৈ আনিছোঁ NCLৰ ফালৰ পৰা। তো 2020-21ৰ ছেশ্যনৰ বাবে NCLৰ ফালৰ পৰা নতুনকৈ, চৰি ছেশ্যন মানে কি আৰু 2020ত নতুন এটা ৰিক্ৰুইটমেণ্ট ওলাবলৈ গৈ আছে NCLৰ, গৈ আছে মানে কি ইতিমধ্যে অনলাইন হৈ আছে NCL। NCL মানে আপোনালোকে গম পায় যে নৰ্থাৰ্ণ কলফিল্ড লিমিটেডৰ ফালৰ পৰা এই ৰিক্ৰুইটমেণ্ট আহিছে 307টা পদৰ বাবে, য'ত যোগ্যতা বিচাৰিছে 10 পাছ, লগতে বয়সৰ সীমা দিয়া আছে 18-30 বছৰ বয়সলৈকে। এজ ইলেকশ্যনো পাব, যিখিনি OBC আৰু SC ST কেণ্ডিডেট আছে। অফিচিয়েল নটিফিকেশ্যনটোলৈকে চিম্পলি লৈ গৈছোঁ আপোনালোকক। এইখন আহিছে অফিচিয়েল নটিফিকেশ্যনটো, যাৰ কৈছে যে নৰ্থাৰ্ণ কলফিল্ড লিমিটেডৰ ফালৰ অৰ্থাৎ চিম্পলি NCLৰ ফালৰ পৰা 307টা পষ্টৰ বাবে অনলাইন হ'বলৈ ওলাই আছে, য'ত 10 পাছ কোৱালিফিকেশ্যন হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াত চাব পাৰিব পজিশ্যন আৰু ডেজিগনেশ্যন। তো ইয়াত পজিশ্যনবিলাক বিভিন্ন ধৰণৰ পজিশ্যন আছে। নাম্বাৰ 1 পজিশ্যনৰ বিষয়ে কথা পাতিম, যিটো ড্ৰাগ লাইন অপাৰেটৰ হয়। ইয়াত কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক, তাৰোপৰি লাগিব ITI, আৰু তাৰ লগত থাকিব লাগিব আপোনালোকৰ ভেলিড লাইচেঞ্চ এখন। ইয়াত টোটেল পোষ্ট থাকিব 9টা। তো চিম্পলি এইটো হ'ল মেট্ৰিক, ITI আৰু লাইচেঞ্চ থকাৰ বাবে। তাৰপিছত নেক্সট পোষ্ট থাকিব আপোনালোকৰ, নেক্সট আমি যদি আপোনালোকে চাব 2 নম্বৰৰ পৰা আৰম্ভ কৰি একদম 3 নম্বৰলৈকে দৰ্জা অপাৰেটৰ আৰু গ্ৰাজি অপাৰেটৰ, ইয়াত আপোনালোকক চিম্পলি মেট্ৰিক পাছ হ'লে হ'ব, লগতে এখন ভেলিড লাইচেঞ্চ থকাটো কম্পালচৰি। নেক্সট আছে আপোনালোকৰ ডাম্পাৰ, শ্ব'বেট অপাৰেটৰ, পে লোডাৰ অপাৰেটৰ, এইখিনি যিখিনি পোষ্ট আছে তলৰ ফালে, এইখিনিত আপোনালোকৰ চিম্পলি ক্ৰাছ অপাৰেটৰলৈকে, য'ত মেট্ৰিকুলেশ্যন লাগিব আপোনালোকৰ, মেট্ৰিক পাছ কৰিব পাৰিব হ'ব লাগিব, আৰু লগতে আপোনালোকৰ যিকোনো HMB এখন লাইচেঞ্চ থকা কম্পালচৰি। লাষ্টৰ যিটো 8 নম্বৰ পোষ্ট আছে, য'ত ড্ৰিল অপাৰেটৰ আছে ট্ৰেইনিৰ বাবে, তো ইয়াত আপোনালোকে চিম্পলি মেট্ৰিক পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। পোষ্ট আছে যথেষ্ট বেছি আছে, 17টা বুলিয়ে ক'ব লাগিব। তো এইখিনি আপোনালোকে যিখিনি নেকি লাইচেঞ্চ থকা ল'ৰা ছোৱালী মেট্ৰিক পাছ কৰিছে তেওঁলোকে আবেদন কৰিব পাৰিব। এইখিনি বিভিন্ন ধৰণৰ পোষ্ট আছে, অনলাইন যোগে আবেদন কৰিব লাগিব। ইয়াত লাষ্ট ডেট থাকিব 30 এপ্ৰিললৈকে, প্ৰায় 1টা বজালৈকে। ইয়াত আপোনালোকে ডিষ্ট্ৰিবিউশ্যনটো চাব পাৰে আপোনালোকৰ কেটেগৰি ৱাইজ, কাষ্টৰ হিচাপত আপোনালোকে কোনকেইটা ভেকেঞ্চিত কিমান ভেকেঞ্চি আছে। তাৰপাছত নেক্সট আপোনালোকক কথা কওঁ যে আপোনালোকৰ বয়সৰ কথা। ফাৰ্ষ্ট আমি বয়সৰ বিষয়ে কথা পাতিম অলপ চিম্পলি। বয়সটো অলৰেডি কৈ দিছোঁ চিম্পলি। আমি আপোনালোকৰ বেচিক পে'ৰ বিষয়ে আলোচনা কৰিম, য'ত আপোনালোকক বেচিক পে' এখন লিষ্ট দিয়া আছে। নাম্বাৰ 1 পোষ্টৰ বিষয়ে যদি কথা পাতোঁ, ড্ৰাগ লাইন অপাৰেটৰৰ বাবে ইয়াত মিনিমাম পে' কৰা হ'ব 1000ৰ পৰা, আৰু এইখিনি থাকিবই। আপোনালোকে পে'বিলাক চাব পাৰে কোনটো গ্ৰেড পে' হ'ব, এইখিনি জাষ্ট আপোনালোকে চাই ল'ব পাৰে নিজাববীয়াকৈ। তাৰপাছত বয়সৰ সীমা আপোনালোকে চাব পাৰিব। ইয়াত 18ৰ পৰা আপোনালোকে গম পায় যে 18 বছৰৰ পৰা 30 বছৰ বয়সলৈকে আবেদন কৰিব, 30 বছৰ বয়সৰ ব্যক্তিসকলে আবেদন কৰিব পাৰিব। ব্যক্তি মানে কি আৰু, ছোৱালীৰ ল'ৰা ছোৱালীৰ কোনো কথা নাই। তাৰপাছত নেক্সট আপোনালোকে কোনটো এজ ইলেকশ্যন দিয়া আছে, 5 বছৰ দিয়া আছে SC ST বাবে, আৰু OBC যিখিনি নন ক্ৰিমিনেল অৰ্থাৎ NCL যিটো তেওঁলোকৰ বাবে আছে 3 বছৰ। আৰু লগতে কথা কৈ দিছোঁ, OBC NCL চাৰ্টিফিকেট যদি আপোনালোকে অনলাইন কেনেকৈ কৰিব নাজানে তেওঁলোকক কমেণ্ট কৰিব, মই কৰাই দিম, মোৰ ভিডিঅ' এটা বনাই আছোঁ বৰ্তমান। তাৰপাছত এইখিনি চিম্পল ইনফৰ্মেশ্যন। এক্সামিনেশ্যন ফিজৰ যদি কথা পাতোঁ, OBC, EWS আৰু আনৰিজাৰ্ভ অৰ্থাৎ জেনেৰেল কেণ্ডিডেটৰ বাবে 500 টকা লাগিব। SC ST, ESM আৰু ডিপাৰ্টমেণ্টেল কেণ্ডিডেটৰ বাবে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ অৰ্থাৎ কোনো ধৰণৰ আবেদন মাচুল নালাগে। তো এইটো চিম্পল ভিডিঅ' আছে, আপোনালোকে আবেদন কৰিব সোনকালে। অফিচিয়েল লিংক আৰু অনলাইন লিংক সকলোবিলাক ডেছক্ৰিপশ্যন বক্সত ফাৰ্ষ্টৰ পৰাই দিয়া আছে, ভালদৰে চাই আপোনালোকে অনলাইন কৰক, এপ্লাই কৰক। আৰু নেক্সট যদি আপোনালোকে অনলাইন কেনেকৈ কৰিব নাজানে তলত কমেণ্ট কৰিলে মই ডেফিনেটলি ইয়াৰ ছেকেণ্ড পাৰ্টটো আনিম। ধন্যবাদ।